কবি সমুদ্ৰ ডেকা। দূৰৈৰ বাহিৰ সুৰে ৰাতিৰ নিজানত মনত বৰকৈ আমনি কৰে। তথাপিও নালাগে এয়া টোপনি নিয়াবলৈ মোৰ আই নিচুকনি গীত আছে, যাৰ সুৰীয়া মাতত অনুভৱবোৰ সামৰি মোৰ প্ৰাণে ভোক পিয়াহ পাহৰে। কপালতে হাত বুলাই যিয়ে ভাল পোৱাৰ আদি পাঠ শিকায়, এয়াই মোৰ চেনেহী আই। সুখময় কোলাত শুৱাই ভাগৰ আঁতৰাই আৰু সপোনবোৰৰ সতে তুলি তালি যিয়ে দিনে প্ৰতিদিনে ডাঙৰ হোৱাৰ অনুশীলন কৰোঁ। এয়াই মোৰ চেনেহী আই। দুখ মোৰ ক'ত আছে? সুখ মোৰ জীৱনৰ আকাশে বতাহে। দুখ আৰু ফুল আঙুলিয়াই দিয়ে সাহসেৰে, সততাৰ পথ দেখুৱাই। এয়াই মোৰ চেনেহী আই। মাতৃ দিৱসৰ লগত সংগতি ৰাখি মই আজি সমুজ্জ্বল ডেকাই লিখা এই কবিতাটি আবৃত্তি আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ। আশা কৰোঁ সকলোৱে আদৰি ল'ব। তাৰোপৰি মই এই সুযোগতে সকলো মাতৃলৈকে মোৰ মাতৃ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ।